তো ভেৰি গুড মৰ্ণিং ফ্ৰম আলো। আজি ডে 2 হয় আৰু আজি আমাৰ জাৰ্ণিটো হ'ব টুৱাৰ্ডছ মেচুকা। আজি মেচুকা আমি কমপ্লিট কৰিম। চ' এতিয়া টাইম হৈছে মৰ্ণিং 4:22 টু বি প্ৰিচাইজ। আৰু আমাৰ ইয়াত গোটেইখিনি লাগেজ আৰু পেকিং চব এনেকৈ পৰি আছে। জল্দি পেকিং কৰি ওলাব লাগে। ৱেডাৰটো আজি বহুত বেয়া হয় আৰু আজি এক্সট্ৰিম অফ ৰোড থাকিব, কাৰণ 70% ৰাস্তা আজি অফ ৰোড আছে আপ টু মেচুকা। মিনিমাম 182-84 কিলোমিটাৰ আজি জাৰ্ণি হ'ব। তো টোটেল জাৰ্ণিটো ইন দি মনচুন আপোনালোকক মই দেখাম। তো ষ্টে টিউন এণ্ড এনজয় দিছ ভিডিঅ'। ক্লাউডে হৈ আছে। সেইখিনি পৰা বৰষুণটো পাই আছোঁ আমি। ৱেল, এতিয়াৰ পৰা অফ ৰোড ষ্টাৰ্ট হৈ গৈছে আৰু কেমেৰা ছেটআপটো মই দেৰিকৈ লগাইছোঁ। তাৰ আগত যিমানখিনি ব্লগিং আছিলে ফোন ব্লগিং কৰিলোঁ। তো ইমান বৰষুণ গোটেই ৰাস্তা চব টিটি খতম হৈ গ'ল। ৰেইনশ্বুট আছে, তো ৰেইনশ্বুটটো মই এপ্লাই কৰিছোঁ, জোতালৈকে চব পানী সোমাই খতম। তো আজিতো তেনেকৈয়ে গোটেই ৰাস্তাটো কমপ্লিট কৰিব লাগিব আৰু বহুত অফ ৰোড হয়। তো ইয়াত চুমু চলে মেইনলি। আলুটো মেচুকাত যিটো ট্ৰেন্সপৰ্ট ছিষ্টেম আছে মেইনলি চুমু চলে আৰু যোনখিনি কেৰিয়াৰ গাড়ী হয় সেইবিলাক যায়। তো বাৰে লেন্সটো চফা কৰিবলগীয়া হৈছে। পূৰা ডেজলিং হৈ আছে মৰ্ণিঙৰ পৰা। তো এনেকুৱা হৈ গৈছে ৰাস্তাৰ কণ্ডিশ্যন। আৰু মই OS-টো অফ কৰি লৈছোঁ। তো ডেটছ গিভ ইউ দ্য ট্ৰু ফিল অফ দ্য ৰোড। পাৰিলা? এনেকুৱা নহয় যে গোটেইটো ৰাস্তা অফ ৰোডেই হয়। তো এইখিনি কাটিং চলি আছে। তো ৰাইট লেফ্ট হেণ্ড ছাইডত যোনখিনি আছে শিলগুটি, তো সেইখিনিৰ পৰা তুমি পিছাইছে একদম ধুনীয়া কাটিংছ কৰিছে এইটো ৰাস্তা। তো আগতো তেনেকৈ চলি আছে আৰু 2 বছৰৰ ভিতৰত এইটো কমপ্লিট হাইৱে হৈ যাব। তেতিয়া আৰু অফ ৰোডিং নাথাকে যিমান দূৰ মই গম পাওঁ। তো এতিয়াও বৰষুণ এৰা নাই। তো এতিয়াও বৰষুণ কমপ্লিট দি আছে। তো আপোনালোকে লেফ্ট হেণ্ড ছাইডত চাওক, যোনখিনি ইয়াত পাথৰ আছে, পাথৰটো এটা মানে পেটাৰ্ণত মানে এটি কাটি ৰাস্তাটো মানে বহল কৰি আছে। লেণ্ডশ্লাইড এইবিলাক থাকেই। এইডোখৰ অলপ ইউনিক হয়, জেগাডোখৰ কাটিংছটো আছে আৰু ৰাস্তাটো ভাল, অলপ স্পীড মেইনটেইন কৰিব পাৰি। কিন্তু আগত এক্সট্ৰিম অফ ৰোড আছে। এইখিনি হয় ক্লাউড, আগত ক্লাউডটো টাচ হৈ আছে পাহাৰৰ ওপৰত। তো সেই তাৰ পালেগৈ অলৰেডি আমাক তিয়াই দিয়ে বৰষুণে আৰু দি আছে জেগাই জেগাই। চ' অফ ৰোডটো এনজয় কৰক। তো এইটো যোনটো মোৰ বাইকত ছাইডত পেনটো হোল্ডিং কৰি থৈছোঁ, তো এইটো মই কালিয়ে লৈছিলোঁ। ৰাস্তাৰ যিটো গেটত ILP বনাই, তো তাত তো তাৰপিছৰ পৰা এইটো হোল্ডিঙে কৰি থৈ দি আছে তেনেকৈ। চাউণ্ড ষ্টেবিলিটিটো টেষ্ট কৰিছোঁ কিমান দূৰলৈকে যায়। এইটো হৈ গ'ল চকলেট ৰোড।
চকলেট তো লাষ্ট পাৰ্টটো ইমানেই অফৰোডিং আছিলে আৰু মই কেমেৰাটো এডজাষ্ট কৰিবলৈ মানে হাত মোৰ ওপৰত নিব পৰা নাই তো বহুত কণ্ট্ৰল লাগে এনেকুৱা ৰাস্তাত চলাবৰ কাৰণে তো মই কেমেৰাটো এতিয়া ভালকৈ ছেটআপ কৰি ল'ব পাৰিছোঁ তো এইডোখৰ বৰ ইমান হয় অফৰোডে হয় কিন্তু ইমান এক্সট্ৰিম নহয় তো অলপ মাইণ্ড হয় তো সেইটো কাৰণে এতিয়া কেমেৰাটো মই মানে মেইনটেইন কৰিব পাৰিছোঁ চ' ডেটছ অল এতিয়ালৈকে আমি আধা ৰাস্তা প্ৰায় আহিলোঁ আৰু আগত আৰু আছে অফৰোডিং আৰু মনচুন ছিজনত এতিয়ালৈকে কোনো এটাও ৰাইডাৰ আমি এতিয়ালৈকে পোৱা নাই আমিয়ে আছোঁ চাগে আৰু এইটো টুৰিষ্টৰ ছিজনো নহয় তো এইটো ছিজনত টুৰিষ্ট নাহে কিন্তু অফৰোডৰ যোনটো এক্সপিৰিয়েঞ্চ আৰু এডভেঞ্চাৰ তো সেইটো কাৰণেহে মই মনচুন ছিজনটো মানে চুজ কৰিলোঁ মেচুকা আহিবৰ কাৰণে আৰু যদি আপোনালোকক মই ছাজেশ্যন দিওঁ তো আপোনালোকে নাহিব মনচুনত বহুত এক্সট্ৰিম হৈ যায় যদি এক্সট্ৰিম লেভেলৰ এডভেঞ্চাৰ আৰু ৰিস্ক ল'বলৈ যদি কোনোবাই ভাল পায় তো আপোনালোকে ট্ৰাই কৰিব পাৰে তো এইটো আপোনালোকৰ ৰিস্কৰ ওপৰত তো এডভেঞ্চাৰ বিউটি দুটাই আছে এতিয়া বৰষুণটো নাই কমি গ'ল তো সেইটো কাৰণে মই মোৰ 360 কেমেৰা আগত লগাইছোঁ এইটো হৈছে এটা প্ৰপাৰ ৱাটাৰ ক্ৰছিং আৰু এটা কথা ক'ব আছিলে আপোনালোকক তো যিটো হোটেলৰ ডিটেইলছ হয় তো হোটেলৰ ডিটেইলছটো মই ডেছক্ৰিপশ্যনত দি দিম মই ট্ৰাই কৰিম যদি লোকেশ্যন পাওঁ লোকেশ্যনটো মই পিন আপ কৰি দিম তো আপোনালোকৰ কাৰণে যদি আলো আহে তেতিয়াহ'লে প্ৰব্লেম নহয় আজি দুখ খতমেই নহৈছে একদম অথনিৰ পৰা দি আছোঁ ৰাতিপুৱাৰ পৰা মৰ্ণিঙৰ পৰা একেটা কণ্ডিশ্যনৰ ৰাস্তা এনাৰ্জি বহুত যায় এতিয়ালৈকে আমাৰ লাঞ্চ হোৱাই নাই হ'বহে আগত তো এটা ৱাটাৰফল আছে তাৰ ওচৰতে আমি তাত হোটেল আছে তো তাতে
লাঞ্চটো কৰিম বুলি ভাবিছোঁ। এতিয়ালৈকে অফৰোড শেষ হোৱা নাই আৰু লোকেল মানুহ এইহে প্ৰথম দেখিছোঁ, তাৰ আগলৈকে দেখাই নাই। তো চাই লওঁ এতিয়া আৰু কিমান ট্ৰাই টানিব পাৰোঁ, তো যাওঁ যিমানটো আগলৈ পাৰোঁ। তো এতিয়ালৈকে এপ্ৰক্স 100 হওঁ হৈছেগৈ, আৰু তাতে আমি ৰেষ্ট লৈ ল'ব লাগিব আৰু লাঞ্চটো কৰি ল'ব লাগিব। গোটেই ৰাস্তাটো বৰিং নহয়, আৰু আমি এতিয়া আহি গ'লোঁ এটা বহুত ধুনীয়া ৱাটাৰফলত। এই ৱাটাৰফলটোৰ নামটো ইয়াত দিয়া আছে। চিকুৱটিটো ৱাটাৰফল। তাত বহুত টাইম আমি ৰখিলোঁ। এতিয়াও আমাৰ 84 কিলোমিটাৰ বাকী আছে, বহুতখিনি আমি আহিলোঁ অলৰেডি। কিন্তু লাষ্ট টাইম মই যেতিয়া আহিছিলোঁ তেতিয়া উইণ্টাৰ ছিজনত আহিছিলোঁ, কিন্তু তাতকৈ বহুত বেছি এতিয়া ৰাস্তা বেয়া, আগতকৈ ৰাস্তাটো বহুত বেয়া হ'ল। আৰু এইবিলাক ৰাস্তা মই আহোঁতে লাষ্ট টাইম এইবিলাক বহুত ভালেই আছিলে ৰাস্তা কণ্ডিশ্যন, তো এতিয়া বহুত এক্সট্ৰিম হৈ গ'ল। আৰু এইটো এটা আপ জেগা হয়, এই আপখিনি কমপ্লিট কৰিলেই আৰু মেচুকালৈ বহুত বেছি দূৰ নাথাকে। তো হোপ চ' 3টা বজাৰ আগত আমি মেচুকা টাউন ৰিচ হৈ যাব। বৰষুণটো আকৌ ষ্টাৰ্ট হৈছে, এডোখৰ বহুত আপ হয়, ভাল পাৱাৰ থকা বাইক লাগে। কিন্তু মোৰ প্ৰব্লেম হোৱা নাই, ধুনীয়া টৰ্ক পাই আছোঁ আৰু ইমান প্ৰব্লেম হোৱা নাই। তাৰো হোৱা নাই প্ৰব্লেম, কিন্তু তাৰ মেইনলি অফৰোড যোনখিনি আছে অফৰোড পেটছবিলাকত টাইম লৈছে এজ কম্পেয়াৰ টু মি, কাৰণ মোৰ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চটো কম আছে। বাকী টৰ্ক আৰু পাৱাৰৰ ক্ষেত্ৰত তাৰখন অলপ বেছি ভাল, স্মুথনেছটো আছে। তো মোৰখন কেপেবল হয়, তাৰখন অলপ পাৱাৰটো বেছি আছে, মোৰখন অলপ পাৱাৰ কম আছে। চ' ডেটছ অল। তো প্ৰব্লেম নাই হোৱা এতিয়ালৈকে একো। আৰু 2-এটা জেগাত শ্লিপ মাৰিছিলে, তো সেইটো মাৰিবই। আৰু এতিয়া ইমানখিনি এক্সট্ৰিম হৈছে আৰু বেছি দূৰ নাই। চ'
আগত লগ পাই আছোঁ। এতিয়া ভাৰ্চুৱেলত আমি কনচেনট্ৰেট কৰোঁ। তো চৰি এটা প্ৰব্লেম হৈ গ'ল কি ভিডিঅ'টো বহুত লং হৈ গৈছে আৰু গোটেইখিনি বস্তু আপোনালোকক শ্ব' কৰিবও লাগিব আৰু বেছি দূৰ নাই। এতিয়া আমি মেচুকা প্ৰায় পাওঁ হৈ গৈছোঁহি। ভিজিবল হৈছে আমাৰ মুখৰ আগত মেচুকা। আজি দিনটো কষ্ট মূৰত আমি আহি প্ৰায় ডেষ্টিনেশ্যন পাব হৈছে আমাৰ। ফাইনেলি মেচুকা সোমাই গ'লোঁ। বাপৰে কি ৰাস্তা আছিলে। তো চৰি গাইজ, ভিডিঅ'টো অলৰেডি বহুত লং হৈ গ'ল আৰু মই কেমেৰা স্ক্ৰীণটো ভালকৈ চফা কৰিব পৰা নাই কাৰণ ৰাস্তাত কনচেনট্ৰেট কৰিবলগীয়া হৈছে। আৰু মোৰ আগত আছে এখন মেচুকা, যোনটো ৱেলকাম গেট হয় সেইটো। আৰু অলৰেডি আমি 7 to 8 hours আমি ৰাইড কৰাৰ পিছত আজি সেই ফাইনেলি ইমানখিনি অফৰোডিঙৰ পিছত আহি মেচুকা পাইছোঁহি। তো আপোনালোকে লাষ্টলৈকে ষ্টে টিউন হৈ থকাৰ কাৰণে থেংক ইউ আপোনালোকক। আৰু নেক্সট ভিডিঅ'ত লগ পাম। ৰাইড হাৰ্ড, ৰাইড ছেফ, গুড বাই এণ্ড টেক কেয়াৰ।